তোমাৰ বেলকনিত সিদিনা উশাহ লোৱাত বৰ কষ্ট হৈছিল। বিৰাগৰ ধূনাৰে যেন হুৰাই দিছিলা সন্ধিয়াৰ এন্ধাৰ। এৰি অহা দিনবোৰত এজনী চৰায়ে জিৰাইছিলহি তাত, ডেউকাৰ তলত নিচুকাইছিল 7খন সাগৰ। কি জ্বলিছিল দুচকুত, কি জ্বলিছিল সেউতাৰ পদূলিত, বেলিক এৰি বাঁহলৈ উভতিছিল এজাক ৰাজহংস। বুকুৰ চৰায়ে কলিজাক খুটিলে আপোন বুলিবলৈ একোকে নাথাকে। মই আছিলো অভিশপ্ত চাতক। যদি বুজিলো হয়, চাতকৰ বাবে সকলো পানীয়ে বালি। কি জ্বলিছিল বুকুত, যিয়ে শুকুৱাইছিল কণ্ঠৰ নৈ। ভাগৰুৱা ফেৰীৱালাজনে নিচুপে গৰকি গৈছিল তোমাৰ চুবুৰীৰ সকলো পদূলি, আৰু মই গৰকিছো মোক ফেৰীৱালাজনৰ ছাঁ হৈ। তোমাৰ বেলকনিত বৰফৰ দৰে সৰিছে বালি, পলে পলে ৰাতি দিনে।